হিন্দু শাস্ত্ৰ মতে শাওন মাহৰ গুৰুত্ব অপৰিসীম। হিন্দু ধৰ্মৰ মতে দেৱাদিদেৱ মহাদেৱৰ অতি প্ৰিয় মাহ শাওন। এই মাহত শিৱক বিশেষভাৱে পূজা কৰা হয়। আজি শাওন মাহৰ প্ৰথম সোমবাৰে বৰাক উপত্যকাৰ অন্যতম পুৰণি মন্দিৰ শিলচৰ চহৰৰ গাতে লাগি থকা শিলকুৰিৰ বৰম বাবা মন্দিৰত ভক্তৰ ভিৰ পৰিলক্ষিত হয়। বৰম বাবা মন্দিৰ চৌহদত অৱস্থিত মহাদেৱৰ শিৱলিংগ পূজা কৰিবলৈ আজিৰ দিনটোত সহস্ৰাধিক ভক্তই সমবেত হয়। বৰাক উপত্যকাৰ বিভিন্ন প্ৰান্তৰ পৰা শিৱভক্তসকলে আজি মন্দিৰত সমবেত হৈ বোলবম উপলক্ষে শিৱলিংগত পানী ঢালে। 150 বছৰ পুৰণি বৰম বাবাৰ এই মন্দিৰত আজি পুৱাৰে পৰাই শিৱভক্তসকলে শাৰী পাতি থিয় হৈ পূজা কৰে। সাধাৰণতে ভগৱান শিৱক ৰুদ্ৰাভিষেক, গংগাজল আৰু গাখীৰ দি পূজা কৰে আৰু এইটোৱে উত্তম উপায় বুলি গণ্য কৰা হয়। শাস্ত্ৰমতে জলাভিষেকেও মনোকামনা পূৰণ কৰে। শাওন মাহত শিৱক সন্তুষ্ট কৰিবলৈ মনে প্ৰাণে পূজা কৰে ভক্তসকলে। Yeah, I'm gonna go to the car.